হে গাইজ ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল গাইজ আজিৰ পৰা জোচতে ভিডিঅ'টো ষ্টাৰ্টিং কৰিছোঁ কাৰণ আজি মই যাম বিয়া খাবলৈ আপোনালোকে মোৰ টাইটেলৰ থাম্বনেইল দেখি গম পাইছে চাগে আজি মই ক'লৈ যাম কি কৰিম আৰু মই বহু দিনৰ মূৰত আজি নতুন ভিডিঅ' লৈ আনিছোঁ আৰু কিহৰ কাৰণে মই মানে ভিডিঅ' আনিব পৰা নাই চ' আজি আপোনালোকক গোটেইখিনি কথা আপোনালোকক শ্বেয়াৰ কৰিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আজি মই বিয়া খাবলৈ যাম কাৰ্বি বিয়া আমাৰ গাঁৱৰে চ' সেইকাৰণে আপোনালোকে প্লিজ শেষলৈকে চাব একেবাৰে ষ্টাৰ্টিঙৰ পৰা একেবাৰে শেষলৈকে স্কিপ নকৰাকৈ এতিয়া বলক বিয়াৰ কাৰণে অকণমান মেকআপ চেকআপ কৰি যাম মেকআপ কৰিবলৈ মোৰ তাত একো প্ৰডাক্ট চডাক্ট নাই হ'লেও মানে এনেও মই ধুনীয়া হয় মাৰ আলমাৰিৰ পৰা কাপোৰ চুৰ কৰিম এনেও মোৰটো নিজৰটো নাই চ' সেইকাৰণে মাৰ কাপোৰে পিন্ধি যাম আৰু চাই থাকক দেই চ' গাইজ এতিয়া মই ঘৰলৈকে গৈ আছোঁ আৰু আজি মানে কেনেবাকৈ মানে সূৰ্যদেৱতা ওলালহি তাৰ দেখি পাইছে আজি মানে ৱেডাৰটো আজি মজা ৱেডাৰ দেখি পাইছে এইকেইদিন পূৰা মানে এসপ্তাহমান ডাৱৰীয়া বতৰে আছিলে চ' আজি বতৰ ভাল আৰু ময়ো বিয়া খাবলৈ যাম আৰু আজি পাব্লিকৰ মাজত মই ল'ৰাক পতাম চ' আপোনালোকে চাই থাকক পাব্লিকৰ ৰিয়েকশ্যন কি হয় কি নহয় পিছত দেখা যাব এণ্ড এতিয়া ঘৰত আহি পালোহি চ' এতিয়া বলক মেকআপ কৰি লওঁ দেই চ' গাইজ এতিয়া মই মেকআপ কৰিম আৰু অলৰেডি মই ড্ৰেছ পাতি লগালোঁ মাৰ আলমাৰিৰ পৰা চুৰ কৰি চ' এতিয়া মই প্ৰথমে এই হোৱাইট টোনটো লগাম গাইজ এইকেইদিন মই কিয় মানে ভিডিঅ' আপলোড কৰা নাই মানে এতিয়া মই কৈ আছোঁ মেকআপ কৰাৰ সময়তে এতিয়া মই আপোনালোকক শ্বেয়াৰ কৰিম মানে আৰু মোৰ বেগ চাওঁ বেকগ্ৰাউণ্ড চাওঁ লগে প্লিজ ইগন'ৰ কৰি দিব মানে গাইজ এইকেইদিন মোৰ এক্সাম হৈছিলে চ' সেইকাৰণে মই মানে ভিডিঅ' আপলোড কৰিব পৰা নাই মানে ভিডিঅ' মানে বনাব পৰা নাই প্ৰায় চাৰিটা কমপ্লিট হয় আৰু দুটামান আছে মেথছ আৰু বায়'লজি আছে চ' সেইকাৰণে মেথছ আমাৰ 27 তাৰিখে আছে সেইকাৰণে আজি 23 তাৰিখ বহুত দিনেই আছে চ' আজি অকণমান মানে ফুৰিবলৈ যাম বুলি ভাবিলোঁ বিয়া খাবলৈ যাম হয় নহয় তেতিয়া সেইকাৰণে আজি ব্লগটো লৈ আনিছোঁ কাৰণ বহুত দিনেই হ'ল আপোনালোকৰ লগত মানে লগ কৰিব পৰা নাই সেইকাৰণে আজি অকণমান টাইম ওলাই পেলাই এতিয়া ভিডিঅ'টো বনাই আছোঁ আৰু মোক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন দেই এইটিক চাওকচোন গাইজ ইমান যে মানে মেকআপ কৰি গৈছে এয়া আৰু গাইজ মই এতিয়া চুলি মেলি গৈ আছোঁ কাৰণ মই ইমানেই গৰীব ইমানেই গৰীব মানে ক'বলৈ মানে অকণমান দুখো লাগি আছে মানে গাইজ মোৰ চেপেনা ৰবৰ তোৰ চুলি বহুত দীঘল বহুত দীঘলীয়া দেখি পাইছে সেইকাৰণে এতিয়া লগৰজনীহঁতৰ ঘৰত সোমাই আৰু অকণমান চুলি মানে বান্ধি যাম মানে খোপাম বান্ধি যাম চ' সেইকাৰণে এতিয়া বলক মানে লগৰজনীহঁতৰ ঘৰত লগ পাই আছোঁ আমি অ'টো ভাড়া কৰি পেলাই গৈ আছোঁ হয়নে নহয় মামা এয়া একদম বহুত দূৰ চ' সেইকাৰণে আমি এতিয়া ভাড়া কৰি পেলাই গৈ আছোঁ হয় নহয় খুৰা অঁ দেখি পাইছে আমি বহিয়াকৈ ৰেডি চেডি হ'লোঁ দেখি পাইছে মামাও আছে আৰু সেইপিনে দেখি পাইছে কোন হয় গাইজ আহি পালোঁ আমি বিয়াৰ ঘৰত আৰু এতিয়া চাওক দেখাই আছোঁ গাইজ আমি আহি পালোঁ হয়নে নহয় যদি চ' আপোনালোকে চাই থাকক কি হয় কি নহয় কিন্তু পাব্লিকৰ মাজত ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ মানুহে নাই কি কৰিম আৰু এইপিনে দেখি পাইছে মানুহে মানুহ চাওক এইপিনেও মানুহ এয়া দাদাহঁতে একদম পুৰা ভালকৈ পৰি আছে বা কি খাই আছে তামোল আৰু বাকীকেইটা ক'ত ক'ত গ'ল চলত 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 চ' গাইজ এতিয়া আমি ফটো চটো উঠি ল'ম নে কি কয় এইপিনে দেখি পাইছে একদম ধুনীয়া ধুনীয়া ছোৱালী একদম টাৱেল কাটি আছে ছোৱালীৰ মাজত এয়া কৃষ্ণ তাৰপিছত
So guys, my busy single body. I'm a girl. Yes, I'm a girl. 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 ওই মানে এপনে না জানো কোন হয় মানে ভিন্দেই হয় সাইগে দে না জানো কিন্তু মামা ও মামা কি করতা হে গাইস এতে আমি ফটো শুট মারি ফোনি ফোন জুতি সো এতে আমি ফটো শুট মারিলাম ফোন মান মই কাম মান দুইটা ফটো শুট মারিলাম দে মাই দিম থত তাপুকে কইনা লজ এপিনে দেখি পাইছে সবে ফটো শুট মরাত ব্যস্ত এপিনে ক্যামেরাম্যান এপিনে সো মোৰ লগৰ কেইজন মানে ক'ৰবাত হেৰাল সেইকাৰণে মই এতিয়া বিচাৰিবলৈ কৈছোঁ ক'ত গ'ল নাজানো মোক দিয়া নাই দে খাই দি মজাকে সোনকালে দিব সিহঁতৰ খতম হৈ গৈ লাগিছে ভাল আমি ঠাণ্ডা বতৰত আমি আইচক্ৰীম খাই হাই মামি হাই বল দো এয়া দেখি পাইছে আমাৰ মা এতিয়া আমি ভাত খাম কিন্তু এতিয়ালৈকে আমাক খালি দিয়া নাই খালি বটল এটা এটা দি লৈছে এপিনে এতিয়া চবে ভাত খাব দেখি পাইছে এপিনে দেখি পাইছে চব মানে কি ৰন্ধা বঢ়াৰ মানে ইহঁতৰ মানে পুৰা মানে ডিউটি দেখি পাইছে মোৰ ভাইটি সেনে ভাই হাই কৈ দিয়া হাই আৰু সেইপিনে হৈছে মোৰ মাহী এইপিনে মা আছে সেইপিনে তেওঁ ছোৱালীহঁতৰ ঘৰ পৰা বগা বগা হৈ গৈছে এয়া দেখি পাইছে পুৰা বগা হৈ গৈছে বুঢ়া হৈ গৈছে অকণমান ভাচমল চাচমল লগাই পেলাই অকণমান হেণ্ডচম হ'ব লাগে এইটো আল্ট্ৰা আমাৰ গাঁৱৰ পৰা মানে যাব ছোৱালীক থ'বৰ কাৰণে